নমস্কাৰ বন্ধুসকল, মই মোৰ চেনেল নলেজ অনিলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ ওচৰলৈ হিষ্ট্ৰী আৰু কালচাৰ অফ আছাম ইয়াৰ ওপৰত 10টা অতি ইম্পৰ্টেণ্ট কুৱেশ্যন লৈ আহিছোঁ, আৰু লগতে সেই প্ৰশ্নকেইটাৰ ৰিলেটেড আন কিছুমান ইনফৰ্মেশ্যনো মই আপোনালোকক দিম। আহক আমি এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। প্ৰথম কুৱেশ্যনটো কি হৈছে, দ্য ফাৰ্ষ্ট আছাম ইজ হু ফট এগেইনষ্ট ব্ৰিটিছ, যে ইংৰাজৰ বিপক্ষে কোনজন অসমীয়া প্ৰথমতে বিৰোধ আৰম্ভ কৰিছিলে, যুদ্ধ আৰম্ভ কৰিছিল। কি কি আছে অপশ্যন? মণিৰাম দেৱান, গোমধৰ কোঁৱৰ, পিয়লি ফুকন, কুশল কোঁৱৰ। ইয়াত যিকেইটা নাম আছে প্ৰায় গোটেইকেইজনেই ব্ৰিটিছৰ এগেইনষ্টত যুদ্ধ কৰিছিল বা ব্ৰিটিছৰ বিৰোধ কৰিছিল, যদিও প্ৰথমজন হৈছে গোমধৰ কোঁৱৰ। তেখেতে 1828 চনতে তেখেতৰ আৰু কেইজনমান লগৰীয়া যেনে ধনঞ্জয় বৰগোহাঁই বা আৰু দুজনমান আছিলে লগত, তেওঁলোকৰ সৈতে লগ লাগি ব্ৰিটিছৰ এগেইনষ্টত যুদ্ধ দিবলৈ যোৰহাটত অলপমান গোলা বাৰুদ, বন্দুক বাৰুদৰ মানে ব্যৱস্থা কৰিছিলে। কিন্তু অলৰেডি ব্ৰিটিছে কথাটো গম পালে, ফলত ব্ৰিটিছৰ লেফটেনেণ্ট ৰাদাৰফৰ্ডে তেখেতক মানে সেই বিৰোধটো ধ্বংস কৰি দিলে। আৰু তেতিয়া গোমধৰ কোঁৱৰ নগা হিল মানে নগা পাহাৰলৈ পলাই গৈছিলে, কিন্তু তেখেতক তাতে ধৰিলে আৰু নিৰ্বাসন দিলে আমাৰ অসমৰ পৰা। তেনেকৈ তেখেতৰ যিটো প্ৰথম যুদ্ধ আছিলে ব্ৰিটিছৰ এগেইনষ্টত, সেইটো তেনেকৈ খাম কাটিলে। কিন্তু তেখেতৰ নামটো যেনিবা চিৰযুগমীয়া হৈ ৰ'ল, তেখেত হৈছে গোমধৰ কোঁৱৰ। দ্বিতীয় কুৱেশ্যন, আহোমে ব্ৰহ্মপুত্ৰ ভেলীত কেতিয়া সোমাইছিলে? দ্য আহোমছ এণ্টাৰ দ্য ব্ৰহ্মপুত্ৰ ভেলী ইন কেতিয়া? 2020 AD, 1220 AD, 1225 AD, 1228 AD, আৰু 1130 AD। এতিয়া এডি মানে তো এনো ডমিনি বুলি কয়, বাৰু ফুল মিনিং মই আপোনালোকক কৈ দিছোঁ, এনো ডমিনি। এতিয়া কথাটো হ'ল, আমি সকলোৱে জানো যে আহোমৰ প্ৰথম ৰজা কোন আছিলে, চুকাফা। চুকাফাই 1228 খ্ৰীষ্টাব্দত তেখেতে আমাৰ অসমত প্ৰৱেশ কৰিছিলে, ব্ৰহ্মপুত্ৰ ভেলীত প্ৰৱেশ কৰিছিল, আৰু তেনেকৈ তেখেতে অসমত আহোম সাম্ৰাজ্যৰ পাতনি নিদিছিল। তেখেত এজন ৰাজকুমাৰ আছিলে, আমি জানো যে তেখেত এজন ৰাজকুমাৰ আছিলে, আৰু কোন ঠাই, তেখেত হৈছে মংমাও নামৰ ঠাইটুকুৰাৰ ৰাজকুমাৰ আছিলে। মংমাও এতিয়া চাইনাৰ ইউনান প্ৰদেশত পৰে। তাৰপৰা তেখেত আহিলে, তাৰপিছতে ম্যানমাৰ পাৰ হ'ল, আৰু পাৰ হৈ আহি আমাৰ পাটকাই পৰ্বত পাৰ হৈ তেখেতে অসমৰ নামৰূপত প্ৰথম ভৰি দিছিলহি। পুৰণা ষ্টীল ৱেল ৰুট যিটো আছে আমাৰ অসমৰ পৰা ম্যানমাৰলৈ যোৱা, সেই ৰাস্তাটোত তেখেত আহিছিলে আৰু আহি নামৰ ওপৰত ভৰি থৈছিলে। সেইটো হৈছে 1228 AD, বা আমি অসমীয়া খ্ৰীষ্টাব্দ বুলি ক'ম। নেক্সট কুৱেশ্যন, দ্য ফাৰ্ষ্ট কেপিটেল অফ আহোম, আহোমৰ প্ৰথমখন ৰাজধানী ক'ত আছিলে? অপশ্যনসমূহ আছে গাচিগাঁও, ৰংপুৰ, চৰাইদেউ, সৰগুৱা। এতিয়া চুকাফা যেতিয়া আহি পালেহি, চুকাফা আহি অসমৰ বিভিন্ন ঠাই ঘূৰিবলৈ ধৰিলে, তেখেতে ঘূৰি ঘূৰি অৱশেষত ঠিক কৰিলে যে চৰাইদেউ তেখেতৰ ৰাজধানী হ'ব। গতিকে প্ৰায় 1253 খ্ৰীষ্টাব্দত তেখেতে চৰাইদেউত ৰাজধানী স্থাপন কৰিলে। আৰু যদিও পিছত কেইবাবাৰো আমাৰ মানে আহোমৰ ৰাজধানী সলনি হৈছিল, যদিও চৰাইদেউ নামটো চিৰযুগমে হৈ ৰ'ল, কাৰণ তেখেতে প্ৰথম চুকাফাই প্ৰথম চৰাইদেউতে আহি ৰাজধানী স্থাপন কৰিছিলে। নেক্সট কুৱেশ্যন, দ্য টাই আহোম নেম অফ বামুণী কোঁৱৰ, বামুণী কোঁৱৰ আমি জানো বামুণী কোঁৱৰ বুলি এজন ৰজা আছিলে, তেখেতৰ টাই আহোম নামটো কি আছিলে? অপশ্যনসমূহ আছে চুদামফা, চুবিনফা, চুহুংমুং। গোটেইকেইজনে আহোমৰ ৰজা আছিলে, যদিও বামুণী কোঁৱৰৰ আহোম নামটো হৈছে চুদাংফা।
আৰু তেখেতে বামুণীকৰ কিয় নাম পালে তাৰো এটা দীঘলীয়া কাহিনী আছে। কাহিনীটো মানে এনেধৰণৰ, তেতিয়া চুদাংফা মানে বামুণীকৰৰ দেউতাক টাই খামতি তেখেত যুদ্ধলৈ গৈছিলে চুতীয়া খাম ৰাজ্যৰ এগেইনষ্টত। তেতিয়া তেখেতৰ দুগৰাকী ৰাণী আছিলে আৰু সৰুগৰাকী ৰাণী প্ৰেগনেণ্ট আছিলে। যেতিয়া আৰু ডাঙৰগৰাকী ৰাণীয়ে দেখিলে যে সৰুগৰাকী ৰাণী যিহেতু প্ৰেগনেণ্ট হৈছে, গতিকে তেখেতৰ কোনোবা ল'ৰা ছোৱালী জন্ম হ'লে তেখেতে আগস্থান পাব, সেয়েহে ডাঙৰ ৰাণীয়ে ঈৰ্ষান্বিত হৈ সৰু ৰাণীক বহি মানে ৰাজ্যৰ পৰা নিৰ্বাসন মানে আচলতে মাৰি পেলাব কৈছিলে, কিন্তু বাকী কেইজনমান মন্ত্ৰী বা সভাসদৰ উদ্যোগত তেখেতক নিৰ্বাসিত কৰা হয়। আৰু গৈ গৈ তেখেতে এজন মানে তেখেতক নৈৰে উটুৱাই দিয়া হয়। তাৰপিছত যেতিয়া শেষত তেখেত এজন তেখেতক এজন বামুণে লগ পালে, আৰু বামুণজনৰ ঘৰতে কেঁচুৱাৰ জন্ম হয়। পিছত ৰাণী তাতে ঢুকায় বাৰু, কিন্তু অৱশেষত মুঠতে যেতিয়া পুনৰ তাৰ শান্তি মানে বামুণীকৰণৰ দেউতাক ঘূৰি আহে, ঘূৰি আহি তেখেতে পুনৰ যেতিয়া দেখিলে যে মানে ইনভেষ্টিগেশ্যন কৰি গম পালে যে আচলতে ভুলটো ৰাণীৰ সৰু ৰাণীৰ নাছিলে, তাৰপিছত তেখেতে অতি দুখিত হ'ল। আৰু পিছত যেনিবা যিহেতু তেখেতে ডাঙৰ ৰাণীৰ মতে চলা হ'ল, গতিকে তেখেতকো হত্যা কৰা হয়। আৰু শেষত সভাসদসকলে এজন বেপাৰীৰ জৰিয়তে বামুণীকৰণক বিচাৰি পায়, আৰু যিজন বামুণৰ ঘৰত তেখেত আছিলো তেখেতে গোটেই কথাখিনি কোৱাৰ পিছত বামুণীকৰণক মন্ত্ৰীসকলে আনি আহোম সাম্ৰাজ্যৰ ৰজা পাতে। তেখেতে বেছিদিন শাসন কৰিবলৈ নাপালে, প্ৰায় 10 বছৰ তেওঁ শাসন কৰিলে, কিন্তু সেই 10 বছৰ কালতো তেখেতে যথেষ্টখিনি কাম কৰে। আৰু তেখেতেই প্ৰথম ৰজা যি হিন্দু ৰীতি নীতিক আহোম ৰাজ্যৰ মাজলৈ আনিলে, আৰু হিন্দু ৰীতিমতে শিঙৰি ঘৰ উঠা যিটো প্ৰথা, ৰজা হোৱাৰ পিছত শিঙৰি ঘৰ উঠা এটা প্ৰথা আছে আহোমৰ মাজত, সেইটো তেখেতে আৰম্ভ কৰাইছিল আৰু সেইটো একেবাৰে শেষলৈকে চলি আছিলে। আৰু এটা কথা ক'বলৈ থাকিল, তেখেত হৈছিল আহোমৰ 8 নম্বৰ ৰজা। নেক্সট, হু বিল্ড দা ধুদৰালি? আমি ধুদৰালিৰ নাম চবেই শুনি আছো। ধুদৰালি ৰাস্তাটো জানে চাগে বহুতে, মই তথাপিও কৈ দিছোঁ বাৰু। গোলাঘাটৰ কমাৰ গাঁৱৰ পৰা যোৰহাটৰ মৰিয়নি হয় ডিব্ৰুগড় জয়পুৰলৈকে আছে ৰাস্তাটো, প্ৰায় 1212 কিলোমিটাৰ দীঘল। এতিয়া কোনে সজাইছিলে? অপশ্যনসমূহ আছে গদাধৰ সিংহ, ৰুদ্ৰসিংহ, শিৱসিংহ আৰু পুৰন্দৰ সিংহ। এতিয়া এনচাৰটো চাগে বহুতে জানে, এনচাৰটো গদাধৰ সিংহ। তেখেতে সেইখিনি সময়ত তেখেতৰ দেশত যিবিলাক এলেহুৱা মানুহ আছিল, মানে যিবিলাক মানুহে ৰাজ্যৰ কাম কৰিব লাগে বুলি পলাই ফুৰিছিল বা ৰাজ্যৰ কামৰ প্ৰতি পিঠি দিছিল, তেওঁলোকক ধৰি আনি এই ৰাস্তাটো সজাইছিল। প্ৰায় 1212 কিলোমিটাৰ দীঘল, 4খন জিলা পাছ কৰিছে আমাৰ আপাৰ আসামত এই ৰাস্তাটোৱে। আৰু কোনে সজাইছিল? তেখেত হৈছে গদাধৰ সিংহ, জয়মতীৰ হাজবেণ্ড, ফাদাৰ অফ আসামিজ প্ৰজ, প্ৰজ মানে গদ্য। অপশ্যনসমূহ আছে কি? লক্ষ্মীনাথ বেজবৰুৱা, ভট্টদেৱ, চন্দ্ৰকান্ত আগৰৱালা, জ্যোতিপ্ৰসাদ আগৰৱালা, গোটেইকেইজনে অসমৰ অতি বিখ্যাত সাহিত্যিক। এতিয়া সুধিছে অসমৰ প্ৰথম অসমীয়া গদ্য সাহিত্যৰ জনক কোন হয়? এনচাৰটো হৈছে ভট্টদেৱ। ভট্টদেৱে তেখেতৰ প্ৰকৃত নাম বৈকুণ্ঠনাথ ভাগৱত ভট্টাচাৰ্য আছিল, আৰু তেখেতে শংকৰদেৱৰ ভক্তি ৰত্নাকৰ গ্ৰন্থখন যিখন সংস্কৃতত লিখা হৈছিলে সেইখনত তেওঁ অসমীয়ালৈ অনুবাদ কৰিছিলে, তাৰ অসমীয়া নাম দিছিলে ভক্তি ৰত্নাকৰ কথা। আৰু তাৰ উপৰিও তেখেতে আৰু বহুতখিনি গ্ৰন্থ ৰচনা কৰিছিলে গদ্যত, সেয়েহে তেখেতক দ্য ফাদাৰ অফ আসামিজ প্ৰজ বা আমাৰ অসমীয়া গদ্য সাহিত্যৰ জনক বুলি কোৱা হয়। তেওঁ হৈছে ভট্টদেৱ। নেক্সট কুৱেশ্যন, দ্য ফাৰ্ষ্ট আসামিজ ডেইলি নিউজ পেপাৰ ৱাজ? দৈনিক অসম, দৈনিক বাতৰি, দৈনিক সংবাদ আৰু দৈনিক জাগৰণ, প্ৰথমখন অসমীয়া ডেইলি নিউজ পেপাৰ। ডেইলি মানে প্ৰতিদিনে আমি নিউজ পেপাৰ লওঁ, গতিকে ডেইলি নিউজ পেপাৰ হৈছে কোনখন প্ৰথম? তেখেত সেইখন হৈছে দৈনিক বাতৰি। এখন যোৰহাটৰ পৰা প্ৰকাশিত হৈছিলে
1929 চনৰ আগষ্ট মাহত আৰু পাবলিছ কৰিছিল শিৱপ্ৰসাদ বৰুৱাই আৰু প্ৰথম সম্পাদক আছিল নীলমণি ফুকন দৈনিক বাতৰি সকলোৱে মনত ৰাখিব দৈনিক বাতৰি নেক্সট কুৱেশ্যন ৱাংগালা ৱাংগালা ওৱান অফ দি হাৰ্ভেষ্ট ফেষ্টিভেল ইজ চেলিব্ৰেটেড বাই বড়ো পিপুল গাৰো পিপুল সোণোৱাল কছাৰী পিপুল জয়ন্তীয়া পিপুল ৱাংগালা এটা উৎসৱ মানে শস্য চপোৱা উৎসৱ এইটো কোনে চেলিব্ৰেট কৰে এতিয়া অপশ্যনসমূহ বড়ো আছে গাৰো সোণোৱাল কছাৰী জয়ন্তীয়া এনচাৰটো হৈছে গাৰো লোকসকলে এই ৱাংগালা উৎসৱটো চেলিব্ৰেট কৰি উদযাপন কৰে আৰু ছেপ্টেম্বৰৰ পৰা ডিচেম্বৰ মাহৰ ভিতৰত সাধাৰণতে এই উৎসৱ পতা হয় আৰু এই উৎসৱৰ জৰিয়তে গাৰো লোকসকলে এই পৃথিৱীখনত হোৱা শস্য বা শাক পাচলি যিবিলাক হয় এই পৃথিৱীখনত সেই সকলোবোৰৰ কাৰণে ভগৱান সূৰ্যক ধন্যবাদ জ্ঞাপন দিয়াৰ কাৰণে এই উৎসৱটো পাতে আৰু আমি জানোৱে শস্য চপোৱা সময় ছেপ্টেম্বৰ বা ডিচেম্বৰ কাৰণ শস্য চপাই উঠি আমাৰো জানুৱাৰী মাহত মানে মাঘ মাহত মাঘ বিহু পতা হয় গতিকে প্ৰায় সমসাময়িক গাৰোসকলে এই উৎসৱটোকে ৱাংগালা বুলি কয় নেক্সট কুৱেশ্যন ফৰ হোৱাট ইজ শুৱালকুছি ফেমাছ ফৰ এতিয়া শুৱালকুছি কিহৰ কাৰণে বিখ্যাত কি কি আছে অপশ্যন ষ্টীল ইণ্ডাষ্ট্ৰী চিল্ক ইণ্ডাষ্ট্ৰী কটন ইণ্ডাষ্ট্ৰী আৰু লেডাৰ মানে চামৰা ইণ্ডাষ্ট্ৰী এতিয়া আমি জানো শুৱালকুছি কিহৰ কাৰণে বিখ্যাত আমি অসমৰ মানুহ জানো শুৱালকুছি পাট মুগাৰ কাৰণে বিখ্যাত গতিকে এইটো চিল্ক ইণ্ডাষ্ট্ৰী বুলি কয় ইংলিছত এতিয়া শুৱালকুছি কামৰূপ ডিষ্ট্ৰিক্টতে আছে গুৱাহাটীৰ পৰা প্ৰায় 35 কিলোমিটাৰ দূৰ হয় শুৱালকুছিলৈ আৰু ইয়াত বহুত ধৰণৰ কাপোৰ ইণ্ডাষ্ট্ৰী আছে কাৰণে শুৱালকুছিক মানচেষ্টাৰ অফ আছাম বুলিও কোৱা হয় আৰু ইয়াত চিল্কৰ তিনি প্ৰকাৰৰ চিল্ক শুৱালকুছিৰ পৰা উৎপাদন হয় যেনে মুগা চিল্ক পাট চিল্ক আৰু এৰী চিল্ক আৰু সাধাৰণতে ট্ৰেডমাৰ্ক শুৱালকুছিৰ আণ্ডাৰতে থাকে গতিকে আমি জানো এতিয়া শুৱালকুছি কিহৰ কাৰণে বিখ্যাত চিল্ক ইণ্ডাষ্ট্ৰীৰ কাৰণে নেক্সট কুৱেশ্যন উমাচল ৰক কেভ ইজ লোকেটেড উমাচল ৰক মানে উমাচল পাথৰ সেইটো এটা গুহা হয় কোন ঠাইত অৱস্থিত গুৱাহাটী গোৱালপাৰা তেজপুৰ বাইহাটা এনচাৰটো হৈছে গুৱাহাটী আৰু উমাচল ৰক এইটো এটা শিলালিপি হয় আচলতে নীলাচল পাহাৰৰ ওচৰতে অৱস্থিত আৰু প্ৰায় শিলালিপি যিখিনি কথা তাত লিখা আছে সেইখিনি প্ৰায় পঞ্চম শতিকাৰে যেতিয়া বৰ্মন সাম্ৰাজ্য আছিলে আমাৰ অসমত আৰু লিপিটো গুপ্ত লিপি আছিলে আৰু লিখিছিল সংস্কৃত ভাষাত কথাখিনি বৰ্মন সাম্ৰাজ্য ৰজা সুৰেন্দ্ৰ বৰ্মন আৰু মহেন্দ্ৰ বৰ্মনৰ কথা লিখা আছিলে আৰু অৱস্থিত কোন নীলাচল পাহাৰৰ ওচৰত গুৱাহাটীতে হয় নীলাচল পাহাৰৰ ওচৰত চবেই মনত ৰাখিব আৰু ধন্যবাদ বন্ধুসকল যদি ভিডিঅ'টো আপোনালোকৰ পচন্দ হৈছে তেতিয়াহ'লে অনুগ্ৰহ কৰি লাইক কৰিব আৰু শ্বেয়াৰ কৰিব মই নেক্সট ভিডিঅ' পুনৰ লৈ আহিম 10টা কুৱেশ্যন হিষ্ট্ৰী এণ্ড কালচাৰ অফ আছামৰ ওপৰত ধন্যবাদ